Kohinoor, the pillars of my life. তুমি তো দেউতা চকুর আগত জ্বলি শেষ হৈ গলা। I will kill you, please. Myself, Jiabu. I'm an entrepreneur. Bottoman homo Jia Industries are at a nam. মুকি কারণত ইয়ালে মাটি পঠিওৱা হৈছে আপোনাক কোনোবাই বিচাৰি আছে কোনে হি মাইট বি ভেৰি ক্লোজ টু ইউ হি ওয়াজ ডেফিনেটলি ক্লোজ টু মি কিন্তু এটা ইয়াৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই কাৰণ হি নিজৰ মাক দেউতাক আৰু পৰিয়ালৰ সকলোকে হেৰুৱালে ডোন্ট ৱৰি আই এম অলৱেজ উইথ ইউ ইভেন হি ডাজন্ট নো এভ্ৰিথিং Such a loser. But he loves you. Have you lost your mind? Have he got or my got? Bye. Manujan kintu olo belek. Havadhane thakibo, madam. জীৱনত মই দুটাকৈ কহিনুৰ হেৰুৱালো সৰু থাকোঁতে দেউতাক হেৰুৱালো দেউতা মোৰ কহিনুৰ আছিল আৰু এতিয়া তুমি আঁতৰি যাব খুজিছা কিন্তু তোমাক আঁতৰি যাবলৈ মই নিদিওঁ কাৰণ তুমি মোৰ কহিনুৰ মোৰ ভালপোৱা মোৰ প্ৰেম মোৰ সকলো মোৰ এ বি চি ডি